অসমত ৰিমলৰ সংহাত পান ভূমিস্খলনত বিধ্বস্ত হৈ পৰিছে বৰাক অবিৰত বৰষুণৰ ফলত উফন্দি উঠিছে বৰাকৰ নৈ উপনৈ বৰষুণৰ বাবে খহিছে পাহাৰৰ ভূমি প্ৰথমে চাওক এই দৃশ্য নৈৰ প্ৰবল সোঁতে উটুৱাই নিছে এখন ডাম্পাৰ মথুৰা নৈৰ প্ৰচণ্ড সোঁতে কুহিলাৰ দৰে উটুৱাই নিছে এখন প্ৰকাণ্ড ডাম্পাৰ কাছাৰ জিলাৰ উদ্ধাৰ বন্দৰ মথুৰা শিলকুৱেৰীত মথুৰা নৈৰ প্ৰবল সোঁতে উটুৱাই নিলে এখন শিল বোজাই কৰা ডাম্পাৰ ভয়ংকৰ দৃশ্য বন্দী হল কেমেৰাত কুৱেৰীত শিল আনিবলৈ গৈছিল এই ডাম্পাৰখন পিছে হঠাৎ মথুৰা নৈৰ জলপৃষ্ঠ বৃদ্ধি হোৱাত নৈত আবদ্ধ হৈ পৰে ডাম্পাৰখন আৰু মুহূৰ্ততে নৈৰ প্ৰবল সোঁতে উটুৱাই লৈ যায় এই ডাম্পাৰখন ডাম্পাৰখনত থকা চালক আৰু হেণ্ডিমেনে বাহনৰ পৰা জঁপিয়াই নৈ সাঁতুৰি নিজৰ প্ৰাণ ৰক্ষা কৰে ধাৰাসাৰ বৰষুণৰ ফলত বৰাকৰ প্ৰতিখন নৈ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে বাঢ়নি পানীত বুৰ গৈছে বৰাকৰ বহু অঞ্চল কাছাৰৰ লগতে হাইলাকান্দিতো ভয়ংকৰ বান নেৰানেপেৰা বৰষুণৰ ফলতে হাইলাকান্দিত ছিগিল মথাউৰি কাটাখাল নৈৰ বাঢ়নি পানীয়ে জিলাৰ দুটা স্থানত মথাউৰি ভাঙি প্লাবিত কৰিছে 30খন গাঁও স্থানীয় মাটিজুৰি এলেকাৰ টচলা আৰু কালাচেৰা এলেকাৰ আংকাই লংকাই নামৰ মথাউৰি ছিগাৰ ফলতেই ক্ষতিগ্ৰস্ত হৈছে বিস্তৰ ভূমি লগতে এতিয়াও জলবন্দী হৈ আছে হাজাৰ হাজাৰ পৰিয়াল করিমগঞ্জতো কেইবাটাও ঠাইত ছিগিল লংগাই নৈৰ মথাউৰি উত্তৰ করিমগঞ্জ সমষ্টিৰ গান্ধাইমুখ দক্ষিণ করিমগঞ্জ সমষ্টিৰ বাৰৈগ্ৰাম এলেকাৰ চেংজুৰিপাৰ আৰু পাথাৰকান্দিৰ কচুবাৰী গাঁৱত লংগাই নৈৰ বাঢ়নি পানীয়ে মথাউৰি ছিগি আতংকৰ সৃষ্টি কৰিছে ছিগা অংশৰে বিভিন্ন গাঁৱত হুৰা হুৰে সোমাইছে লংগাই নৈৰ কোবাল সোঁত ইয়াৰ উপৰিও জিলাখনৰ আন ঠাই মিলি লংগাই নৈৰ মুঠ 8টা মথাউৰি ছিঙি প্লাবিত কৰিছে বিভিন্ন অঞ্চল ছিগা মথাউৰিৰে পানী সোমাইছে গান্ধাইমুখ দত্তপাৰা কাকুৰিৰ পাৰ আন্ধাৰী গাঁও বাৰৈগ্ৰাম পাথাৰকান্দিৰ বিভিন্ন ঠাই আদিকে ধৰি কেইবাখনো গাঁৱত ইফালে ৰিমাল ঘূৰ্ণীবতাহৰ কবলত পৰিছে পাৰ্বত্য ডিমা হাছাও জিলাও পাৰ্বত্য জিলাত ধাৰাসাৰ বৰষুণ অব্যাহত আছে যোৱা দুদিনৰ তুলনাত বৰষুণ বৃদ্ধি পাইছে ধাৰাসাৰ বৰষুণৰ ফলত বানৰ লগতে বৰাকৰ বিভিন্ন পাহাৰীয়া পথত দেখা গৈছে ভূমিস্খলন চাওক কিদৰে পোকাত পোত গৈছে হাফলঙৰ ৰাষ্ট্ৰীয় ঘাইপথ ইতিমধ্যে চলাচল বন্ধ হৈ পৰিছে এই পথবোৰেৰে হাফলং শিলচৰ ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ হোৱাৰ বাবে বিপাঙত পৰিছে শিলচৰ আগৰতলা মিজোৰাম অভিমুখে যোৱা সামগ্ৰী কঢ়িয়াই নিয়া ট্ৰাকবোৰ ইপিনে জাতিংগাত ভূমিস্খলন হোৱাত বন্ধ হৈছে লামডিং হাফলং 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ যাৰ বাবে মান্দাৰদিছাত দূৰণিবতীয়া ট্ৰাক আবদ্ধ হোৱাৰ লগতে জাতিংগাত ঘাইপথৰ দাঁতিত শাৰী পাতি আবদ্ধ হৈ আছে ট্ৰাকবোৰ জাতিংগাৰ পথ অতি সোনকালে সুচল হ'ব কিন্তু অনিশ্চয়তাত হাফলং শিলচৰ পথ ৰিমালৰ যিটো প্ৰভাৱ এই প্ৰভাৱত ডিমা হাছাও জিলাত তিনিদিন ধৰি ধাৰাসাৰ বৰষুণ অব্যাহত আছে এই ধাৰাসাৰ বৰষুণ অব্যাহত থকাত ডিমা হাছাও জিলাৰ হাফলং শিলচৰ যিটো ৰাষ্ট্ৰীয় ঘাইপথ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ এই ঘাইপথ ইতিমধ্যে বন্ধ হৈ পৰিছে হাৰংগাজাৱত যি বাৰণীয়া যি পানী এই পানীৰ কোবাল চোতত ইতিমধ্যে 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বিস্তৰ ক্ষতি হৈছে তাৰ বাবে ইতিমধ্যে বন্ধ আছে এই পথ ইফালে বৰষুণৰ বাবে লামডিং বদৰপুৰ পাহাৰ লাইনত মঙলবাৰৰ পৰা ৰেল সেৱা বন্ধ হৈ পৰিছে নিউ হাফলং আৰু নিউ হাৰংগাজৰ মাজৰ কেইবাটাও ঠাইত ৰেলপথৰ ওপৰেৰে পানীৰ কোবাল সোঁত বাগৰিছে আনহাতে ৰেল সুৰংগৰ ভিতৰতো সোমাই পৰিছে পানী ৰেল কৰ্তৃপক্ষই যুদ্ধকালীন গতিত পথ সুচল কৰাত লাগি আছে যদিও বৰষুণ অব্যাহত থকাত সমস্যাৰ সৃষ্টি হৈছে সেইবাবে ৰেল কৰ্তৃপক্ষয়ো গুৱাহাটী বদৰপুৰ টুৰিষ্ট এক্সপ্ৰেছ আৰু গুৱাহাটী শিলচৰ যাত্ৰীবাহী ৰেল বাতিল কৰাৰ বিপৰীতে আন ৰেলবোৰ আংশিকভাৱে বাতিল কৰিছে ইয়াৰ ফলত ষ্টেচনত আবদ্ধ দূৰণিবতীয়া যাত্ৰীসকল সমস্যাৰ সন্মুখীন হৈছে এই পথ কেতিয়া মুকলি হ'ব তাক লৈ অনিশ্চয়তাৰ সৃষ্টি হৈছে যোৱা তিনিদিন ধৰি ডিমা হাছাও জিলাত অব্যাহত আছে ধাৰাসাৰ বৰষুণ আৰু এই ধাৰাসাৰ বৰষুণ আৰু ঘূৰ্ণী বতাহৰ বাবে ইতিমধ্যে পাহাৰীয়া জিলাত ব্যাহত হৈছে নাগৰিক জীৱন
ইতিমধ্যে জাতিংগা লামপুর আর নিউ হারাঙ্গা যাওয়ার বিভিন্ন ঠায় রেলপথর বিস্তর ক্ষতিসাধন হয়েছে আর ইয়ার বাবে পাহাড়িয়া জেলার রেল পরিষেবা বিঘ্নিত হয়েছে। ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।